Morning friends, moi lakhi aneta notun video loi swagatam janaisu. Aji moi video tu watibela pra start koreisu pai ta hatman bajise. Tia moi bhat banabole aisu aji moi ki banata ke sai jabo bolu. Bhal lagila video tu like share comment aru subscribe kori dibo. Ahna koiba na lage. Ahna kya? Ek minute deta hatat kon kin. Tumhe bhat hoi kol. Friends, kali mo evening of video to start koisilo kintu ek kori banai loke ego tike aji din tu mo ki koru ki nokoru sai jabo boloke aku ki hua pathi aise tai eti pasa kapor hoti apunaloko sar lok paisu bolok ya mor bhat hoi gol So they are dali pati thoisu ya bhaji hoy mix bhaji manuni joni kam korise akomoy ata muthi thoisu roti sari hongoi ya kuki dekhi sa khandi asa ta hoy roti banaisu kam kore manuni jon ase pale sok ya kuki kusok মানে কিছানক চাহ দি থৈ আহোঁগে ৰুটি আৰু চাহ ইয়াৰ দাদাৰ ভাত ৰহৰ দালি মিক্স ভাজি ভোট জলকীয়া আচাৰ মই বনাম কচু আচাৰ মাছ ফ্ৰাই আৰু মই দাদাক দিওঁগে এয়া হাজবেণ্ডে আনিলোঁ গাখীৰ চাহ ৰুটি আৰু পাপৰ ৰাতিপুৱা মোবাইল মাষ্টৰ টিভি মাষ্টৰ পঢ়া শুনা কাম নাই আৰু সেয়াই আৰু এয়া ৰাতিপুৱা সাজ বনাই কৰি লৈ ৰাতিপুৱা আমি আজি জলপানী খালোঁ চবেই দাদাকহে ভাত দিলোঁ কাম কৰা মানুহ দুজনী আছে সিহঁতকো দিব লাগিব ভাত বনামগৈ আৰু অকণমান ৰৈ লওঁ এতিয়া 11টা বাজি গৈছে কুকিকুলো অলপ খুৱাই লওঁ তাইক খুব টাইম হৈ গ'ল ইয়াত তাই গা পা ধুই আহিছে এই তাইক মই খুৱাই লৈ তাৰপিছত আপোনালোকক লগ পাই কি খোৱাকৈ লৈ মই ইয়াত ভাত বনালোঁ ৰ দুপৰীয়া ৰহৰ দালি আলু শুকান ভাজি মিক্স ভাজি মাছ ফ্ৰাই আছে চয়া দেউতালৈ পাতি থৈ দি থৈ দিছোঁ এয়া কৰ্দৈ চাটনি এয়া মগুৰ দালি আৰু এয়াৰ ভাত খোৱাটো দেখাব নোৱাৰিলোঁ আমাৰ কুকি খোৱাৰ পৰা উঠি ইয়াত ঠুম ঠুমকৈ বহি আছে গোটেইজনী জয় জয় ৰাম ৰাম খেলি দিয়া অকণ খেলি দিয়া ঐ গোসানী গোসানী দি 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 আহা এফালে আহা দেখিছে কেনেদৰে খেলি আছে তাই আহা আহা এফালে আহা এফালে আহা বাই বাই টাটা মই যাওঁ দেই তুমি থাকা দেই এইকেইটা দেখিছে কি কৰি আছে ভাত পানী খাই মই আজৰি হৈ আহিছোঁ ইহঁতে দেখিছে কি কৰি আছে দুইটাই জলপান খাব দিলে কি কৰে তাই আক খোৱা আহ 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 খোৱা খোৱা হোৱা ঐ
গোখানি এফালে হা এফালে হু কুকি দেখিছে কি কইছে জলপান খাব দিছে তাই এয়া বদমাস এক নম্বর এজনী মহাদুষ্ট